এনেকৈ তাৰমানে ডেইলি যদি সদায় যদি কৰিব পাৰিলেতো মোৰ একোৱেই নাথাকিব ছাৰ। हेलो फ्रेंड्स नमस्कार আজি মই মোৰ চেণ্টাৰত আছো গুৱাহাটীত আৰু মোৰ তাত আহিছে এজন কোকৰাঝাৰৰ পৰা অসমৰ লাষ্ট সেইফালৰ ৱেষ্ট বেংগল ওচৰ সো তেখেতৰ লগত জানিম কথা পাতিম কি অসুবিধা লৈ আহিছিলে বৰ্তমান কেনেকুৱা কি ৰিজাল্টস সো কি নাম আপোনাৰ সতীশ ব্ৰহ্ম আচ্ছা কি কৰিছিলে আপুনি কিবা কাম কৰে আপুনি আগতে তাৰমানে ষ্টেট বেংকৰ এমপ্লয়ী আছিল ছাৰ ইয়াতে আহা কাৰণটো কি আছিলে মেইন কাৰণটো উদ্দেশ্যটো কি আছিল আপোনাৰ উদ্দেশ্যটো হ'ল তাৰমানে কোমৰৰ তাৰমানে প্ৰব্লেম আছিল এইটো দেখাবলৈ আহিছোঁ তাৰমানে দেখিছোঁ মই তাৰমানে ইউটিউবত তাৰপিছত গুৰগাঁও যোৱাৰ কথা আছিল গুৰগাঁওটো কেঞ্চেল কৰিলোঁ তাৰপিছত এই আমাৰ গুৱাহাটীতো চালোঁ মই দেখিলোঁ তাৰপিছত তাতে যোৱাই ভাল হ'ব মিছামিছি তাতে আৰু বেছি টাইম এক্সট্ৰা লাগিব পইচা বেছি যাব সেইকাৰণে ওচৰতে আছে যেতিয়া ওচৰত যাম ওচৰত আহি পেলাই আপোনাৰ উদ্দেশ্যটো কি পালে আপুনি এতিয়া ট্ৰিটমেণ্ট আজিলৈ 4 দিন হ'ল 4 দিনত মোৰ তাৰমানে কোমৰ বেটা বহুত ইম্প্ৰুভ হৈ গ'ল আৰু ইম্প্ৰুভ হৈ গ'ল এতিয়া আমাৰ বড়ো মানসিলাই হ্যাঁ কৈ দিয়ক অলপ आंनि नामा सतीश ब्रह्म आं क'क्राझारनिफ्राय फैदों आं स्टेट बेंकनि एमप्लयिमोन थांनाय सेप्टेम्बर मासाव थारमाने आं रिटायार जाबाय এতিয়া थारमाने बेंकआव खामानि मावै आंनि बे कोमर माबा जानजि सानाय माबानिया एसे बारायदोंमोन चान्स मोनाखैमोन आं ट्रिटमेन्ट खालामनो नाथाय दिनै रिटायारनि उनावहाय आं बेफोरखौ ट्रिटमेन्ट खालामनो सुबिदा मोनदों फैबाय आं थारमाने सारनि खाथियाव गुवाहाटीयाव दं नैबे माबायाव सरि बशिष्ठ बेलतला बेहाय न'नि नाम्बारा जाबाय 25 बाहाय फैनानै ट्रिटमेन्ट लाफैबाय आं दा दिनैजों सानब्रै जाबाय आं बे सानब्रैयाव आं যথেষ্ট आंनि माबाया इमप्रुभ जादों आरोखि খুব ভাল সো খুব ভাল লাগিল তেহেতৰ কথা শুনি পেলাই বেছি লেট নকৰো বৰিং নকৰো ট্ৰিটমেন্ট পদ্ধতি দেখাম আৰু আপুনি চাওক পদ্ধতিবোৰ আৰু ভিডিও তলত লাইক বাটন আছে লাইক বাটনটো মাৰিব আৰু ইউটিউবত যদি চাই আছে সাবস্ক্ৰাইব কৰিলে নতুন ভিডিও পাব একেবাৰে ঢিলা বাস ঢিলা পুরা ঢিলা বাস বাস এতিয়া আপুনি বাওঁফালে ঘূৰি পেলাই নামি দিয়ক খোজকাঢ়ি চাওক বা একদম ধুনীয়াকৈ নামিছে এনেকৈহে নামিব লাগে নামক নাই এতিয়া তাৰমানে কৰাৰ পিছত বহুত লাইট লাগে আৰু গাটো বহুত ভাল লাগে আৰু এনেকৈ তাৰমানে ডেইলি যদি সদায় যদি কৰিব পাৰিলেতো মোৰ একোৱেই নাথাকিব ছাৰ এইবিলাক ফেন চেনবিলাক বহুত ভাল লাগিল ছাৰ ঠিকে আছে হ্যাপি স্যাটিসফাইড পুরো ফুলি আর কি বাহ খুব ভাল তাই না খুব ভাল লাগিল মোক ঠিক আছে আমি দরকার হলে আহিম বা বেলেগৰ আৰু আমি আশা কৰো যে আপুনি সদায় সুস্থ থাকিব হ্যাপি থাকিব ঠিক আছে আর ওটাই দি দিম আৰু বেলেগ এজনক আৰু আপুনি কৈ দিয়ক যে সবে এই ভিডিও চোৱাৰ পিছত ইউটিউব চেনেলটো সাবস্ক্রাইব কৰিব লাগে সাবস্ক্রাইব নকৰে মানুহ পাহৰি যায় কৈ দিয়কচোন এবাৰ आच्छा बे भिडिअखौ नायनानै साफ्रोमबो मानसियानो साबस्क्राइब खालाम जाहाथे तारमाने बेखौ पिक्चारफोरखौ नुनानै फैयो गुवाहाटीयाव बेखौनो आंबो अनुरोध खालामो आरो खावलायो आरोखि बाह थैंक यू बाय बाय আমি নেক্সট ভিডিওত লগ কৰিম ঠিক আছে